নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মৰিছেনে নদৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, বহাগ মাহত আৰু জেঠ মাহত জন্ম হোৱা জাতক জাতিকাসকলৰ ভাগ্য বিচাৰ ও জন্ম মাহৰ ভূমিকা, তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, সময়ৰ লগে লগে গ্ৰহ নক্ষত্ৰৰ স্থান পৰিৱৰ্তন হয়। ইয়াৰ ফলত মানৱ জীৱনতো বিভিন্ন সময় বিভিন্ন গ্ৰহৰ প্ৰভাৱ ভিন ভিন হয়। অৰ্থাৎ সকলোৰে জন্ম সময়ত গ্ৰহ নক্ষত্ৰৰ প্ৰভাৱ একে নহয়। প্ৰথমতে বহাগ মাহ, এই মাহত জন্ম হ'লে জাতক সৰল, উদাৰ, ন্যায়বান আৰু উদাসীন স্বভাৱৰ হয়। তেওঁলোকে সহজে অন্যায় পথত যাব নোখোজে, সৎ পথে আৰু নিৰ্বিবাদে চলি ভাল পায়, কোনো জটিলতা ভাল নাপায়, অৰ্থনৈতিক অৱস্থা এক প্ৰকাৰৰ ভালেই হৈ থাকে। তেওঁলোকে কাম কৰাৰ আগতেই ভালদৰে চিন্তা কৰি লয়। তেওঁলোকৰ বিবাহিত জীৱন সুখো নহয় দুখো নহয়। আৰু 5, 12, 27 আৰু 45 বছৰ বয়সত বিপদৰ সম্ভাৱনা থাকে, কিন্তু কটা গ'লে 70 বছৰ পৰম আয়ুস থাকে। জীৱনত দুবাৰ উন্নতিৰ সুযোগ আছে, প্ৰথমবাৰ 18-24 বছৰ বয়সত আৰু দ্বিতীয়বাৰ 37-40 বছৰ বয়সত। বহাগ মাহত কোনো জাতিকাৰ জন্ম হ'লে তেওঁলোক সৰল আৰু সৎ প্ৰকৃতিৰ হয়। এওঁলোকে সাধাৰণতে উচ্চ বংশত জন্ম লাভ কৰে, তথাপি এওঁলোকৰ প্ৰথম জীৱন দুখ কষ্টৰ মাজত থাকে, কাৰণ প্ৰথম জীৱনত এওঁলোকে স্বামীৰ সুখৰ পৰা বঞ্চিত হ'ব পাৰে, কিন্তু 30 বছৰ পাছত এওঁলোকৰ দাম্পত্য জীৱন সুখৰ হয়, এওঁলোকৰ সন্তান গুণৱান হয়, এওঁলোক শিল্প সাহিত্য আৰু সৌন্দৰ্য প্ৰিয় হয়। এওঁলোকৰ 3, 7 আৰু 30 বছৰ বয়সত বিপদৰ ভয় থাকে, কিন্তু কথা গ'লে 90 বছৰ পৰমায়ুস থাকে। জেঠ মাহত জন্ম হোৱা জাতক জাতিকাসকল, এই মাহত জাতকৰ জন্ম হ'লে তেওঁ স্বভাৱতে সৎ আৰু সভ্য প্ৰকৃতিৰ হয়। সৎভাৱে চলিলে এওঁলোকে জীৱনত অনেক উন্নতিৰ সুযোগ পায়। লটাৰী, গুপ্তধন বা আত্মীয় সম্পদ পাব পাৰে, বা কোনো বিশিষ্ট ব্যক্তিৰ সহায়ত জীৱনত উন্নতি কৰি থাকে। এওঁলোকে অন্যৰ ওপৰত সহজেই প্ৰভাৱ বিস্তাৰ কৰিব পাৰে, বিভিন্ন নাৰীৰ প্ৰেমত এওঁলোক পৰিব পাৰে। 3, 8 আৰু 30 বছৰ বয়সত বিপদৰ যুগ থাকে, কিন্তু কথা গ'লে 80 বছৰ পৰমায়ুস হৈ থাকে। 35 বছৰ বয়সৰ পাছত এওঁলোকৰ জীৱনত প্ৰতিষ্ঠা লাভ হয়। এওঁলোকে নাক, কাণ আৰু ডিঙিৰ ৰোগত ভুগিব পাৰে। জেঠ মাহত জন্ম হোৱা জাতিকাসকল, এওঁলোক সাধাৰণতে ৰূপৱতী হৈ থাকে, বিবাহিত জীৱনো এওঁলোকৰ সুখৰ হয়। 7 আৰু 11 বছৰ বয়সত এওঁলোকৰ বিপদৰ ভয় থাকে, কটা গ'লে 70 বছৰ পৰমায়ুস থাকে।